নমস্কাৰ, মই সঞ্জয়তা তৰণপিয়া সাপ্তাহিক বিশেষ বুলেটিনলৈ স্বাগতম জনাইছোঁ। কাৰ্বি আংলঙৰ বনাঞ্চলত বানৰ সময়ত কাজিৰঙা বনাঞ্চলৰ পৰা প্ৰাণৰ মমতাত জাকে জাকে আহি থিতাপি লোৱা বন্য প্ৰাণীবোৰৰ খবৰ লৰে ৰাজ্যৰ বনমন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। চিলনীজান, কহৰা আদিৰ বনাঞ্চল ভ্ৰমণ কৰি বনাঞ্চল দুটাত থকা বন্য প্ৰাণীৰ সুৰক্ষা তথা সা সুবিধাৰ বিষয়ে বন বিভাগৰ বিষয়া কৰ্মীসকলৰ পৰা ভূলৈ ঘূৰি যোৱাৰ পথত ডিফু চাৰ্কিট হাউচলৈ আহি খন্তেক বাহৰ পাতে আৰু কাৰ্বি পৰিষদৰ CEM EMসকলৰ সৈতে চমু আলোচনাত মিলিত হয়। বছৰৰ প্ৰত্যেক বাৰিষাৰ বানত হোৱাৰ দৰে এইবাৰ বাৰিষাৰ প্ৰবল বানত ওখ সুৰক্ষিত স্থান বিচাৰি বন্য হাতী, গড় আৰু হৰিণৰ জাক কাৰ্বি আংলঙৰ বনাঞ্চলত প্ৰৱেশ কৰে। পলমকৈ হ'লেও বন মন্ত্ৰীগৰাকীয়ে নিজে আহি সোমবাৰে কাৰ্বি আংলঙৰ কহৰা, চিলনীজান আদি বনাঞ্চলৰ বন্য প্ৰাণীসমূহৰ সুৰক্ষাৰ বিষয়ে খবৰ ল'লে মন্ত্ৰীগৰাকীয়ে। তাৰ পৰা গুৱাহাটীলৈ উভতনি পথত CEM তুলিৰাম ৰংহাঙৰ নিমন্ত্ৰণত ডিফুলৈ অহা বুলি মন্ত্ৰীগৰাকীয়ে নিজে সাংবাদিকৰ আগত সদৰি কৰে। সাংবাদিকৰ আগত মন্ত্ৰী প্ৰমীলা ৰাণীয়ে কয় যে কাজিৰঙাৰ এটা অংশ যিহেতু কাৰ্বি আংলঙত পৰে, গতিকে বন্যপ্ৰাণীসমূহৰ সুৰক্ষাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰক পৰিষদ চৰকাৰে সহযোগ কৰিব বুলি তেওঁ আশাবাদী। মই ইমিডিয়েট আজি ডিচিশ্যন লৈছোঁ ইয়াত আহিবৰ কাৰণে। তেখেতে সহযোগ দিলে, তাৰ কাৰণে মাননীয় CM ডাঙৰীয়াক আন্তৰিকভাৱে ধন্যবাদ জনাইছোঁ আৰু গোটেই কাৰ্বি আংলঙবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই ইয়াত আহিছোঁ কাজিৰঙাত থকা জীৱ জন্তুবিলাকৰ নিৰাপত্তাৰ কাৰণে। আমাৰ কাজিৰঙাৰ এটা পাৰ্ট কাৰ্বি আংলঙত পৰে। এই কাৰ্বি আংলঙত যেতিয়া বানপানীৰ সময়ত চিকুটিৰ কাৰণে সিহঁতে লৰা ধাবৰা কৰি পেলাই আহে, তাৰপিছত সিহঁতে বহুত মানে অসুবিধাত পৰে, মৃত্যুমুখত পৰিবলগীয়া হয়। তো এইকাৰণে মই আজি এটা প্ৰস্তাৱ লৈ আহিছোঁ কাৰ্বি আংলঙৰ মাননীয় চিফ তথা ৰাইজৰ ওচৰলৈ এটা প্ৰস্তাৱ ৰাখি যে ইয়াৰ ওচৰত থকা যিখিনিত আমাৰ কাজিৰঙাৰ জীৱ জন্তুবিলাক ইয়াত আশ্ৰয় লয়, সেই সময়ত যাতে ইহঁতে নিৰাপদে থাকি পেলাই আকৌ ঘূৰি যাব পাৰে, তাৰ কাৰণে এই অঞ্চলটো যাতে আমি প্ৰটেকশ্যন দিব পাৰোঁ, তাৰ কাৰণে মই তেওঁলোকৰ সহায় বিচাৰি আহিছোঁ। চুবুৰীয়া ৰাজ্যৰ একাংশ লোকৰ দ্বাৰা কাৰ্বি আংলং বনাঞ্চলৰ বেদখলৰ কথাক লৈ তেওঁ যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত কয় যে এই বিষয়ে চুবুৰীয়া ৰাজ্য মেঘালয়, অৰুণাচল আৰু মেঘালয়ৰ চৰকাৰৰ লগত আলোচনা কৰা হৈছে। ষ্টেফান টেৰণৰ সৈতে মংগল সিং ক্ৰ ৰিপৰ্ট, কাট নিউজ। ডিফু কলেজৰ পিছত পুনৰ অসম বিশ্ববিদ্যালয় ডিফু চৌহদত দেখা দিছে স্থানীয় ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তিৰ সমস্যাই। ইয়াৰে প্ৰতিবাদ কল্পে বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে 8 আগষ্টত বিশ্ববিদ্যালয়ৰ গেটৰ দুৱাৰ বন্ধ কৰি পালন কৰে অৱস্থান ধৰ্মঘট। ফলত বিশ্ববিদ্যালয়ৰ ভিতৰলৈ ধৰ্ণা পালন কৰি থকা সময়ছোৱালৈকে অধ্যাপকসকলেও প্ৰৱেশ কৰিব নোৱাৰি বাহিৰতে অপেক্ষা কৰি থাকিবলগীয়া হয়। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই কোৱাৰ দৰে অসমতে অসমীয়া ভগনীয়া হ'ব। কাৰ্বি আংলঙৰ একমাত্ৰ বিশ্ববিদ্যালয়ত নামভৰ্তিৰ বাবে সুযোগ হেৰুৱাই নিজৰ ঠাইতে ভগনীয়া হোৱাৰ উপক্ৰম হৈছে স্থানীয় ছাত্ৰ ছাত্ৰীৰ লগতে কাৰ্বি ছাত্ৰ ছাত্ৰীসকল। নামভৰ্তিৰ বাবে 8 আগষ্টত ওলাবলগীয়া দ্বিতীয় নং তালিকাত প্ৰতিটো বিভাগতে স্থানীয় ছাত্ৰ ছাত্ৰীৰ নাম অতি কমকৈ অন্তৰ্ভুক্তি হোৱাৰ অভিযোগ ছাত্ৰ We want justice.
পড়া কিন্তু এডমিশন কেনা যে আহুদ বাংকে এটুম আর্লেঙ্গে খাই ফানকে আংবং নাম বিকসি এটুম হানকে নাম বের খেপসি এটুম হানকে এই তালিকা বর্জন করার লগতে সরসংখ্যক আসনত স্থানীয় ছাত্র ছাত্রীর তালিকাটুক অন্তর্ভুক্তি করে নামভর্তির সুযোগ প্রদানের দাবি জানায় ছাত্র ইউনিয়নে। আর এই ধর্মঘট তেতিয়ালৈকে চলিব যেতিয়ালৈকে বিশ্ববিদ্যালয়ের কর্তৃপক্ষের ফালৰ পৰা নামভর্তির বাবে এই দ্বিতীয় তালিকা বর্জন করা নহয় আর মৌখিক আশ্বাস নচলিব, লিখিত আশ্বাস লাগিব বলে সাংবাদিকর আগত সদরি করে বিশ্ববিদ্যালয়ের ছাত্র ইউনিয়নের সভানেত্রী রীমা রং পিপিয়ে। ক্যামেরা পার্সন স্টেফন টেরনের সঙ্গে রাতেশ রংফারের রিপোর্ট, কাট নিউজ। বোকাজান বিধানসভার অন্তর্গত সরুপথার পরিষদীয় সমষ্টির অন্তর্গত বালিপথার বজারের আর জে রোড হয়ে বরলাই হানসে গাঁওলৈ অহা যাওয়া পথর নির্মাণত চরম গাফিলতির অভিযোগ স্থানীয় রাইজর। বালিপথার বজারের আর জে রোড বরলাই হানসে গাঁওর মাজত নির্মাণ করা 2 কিলোমিটার দৈর্ঘ্যর গড়কাপ্তানি পথটির নির্মাণত মুঠেই নিয়ম মাফিক নোহার অভিযোগ উত্থাপন করেছে। শিলগুটি বালিরে দি নির্মাণ করবলিয়া এই পথটির নির্মাণত চরম সততার আশ্রয় লওয়া বাবে বারিষার এজাক বরষুণতে গোটে পথসুয়া বোকাময় হয়ে পড়া পরিলক্ষিত হয়। বোকাজান বিধানসভার 22 নং সরুপথার বালিপথার বজারের আর জে রোড বলে রাস্তার প্রায় 2 কিলোমিটার মান হব। এই রাস্তার বাবে বোকাজান বিধানসভার MLA ডক্টর নোমল মুমিনপরা ইয়াত সেন্ট গ্রেভেলিং রাস্তা দিয়া হয়েছে। কিন্তু আজি যে আমি দেখি পাইছো যে যে ধরনের এই সেন্ট গ্রেভেলিং রাস্তা হব লাগে তেনেকা হওয়া নাই, কিয়নো এটা বহুত জায়গা তেনেকা আছে, বোকা আছে, পানি আছে, তেনেকা আমি দেখি পাইছো। গতিকে ইয়াত গাঁও রাইজে কৈছে যে তেনেকা যেটু হব লাগে, গতিকে তেনেকা হওয়া নাই। গতিকে কিয়নো তেনেকা হয়েছে বা কন্ট্রাক্টর কোনোবা কিবা প্রবলেম হয়েছে না কন্ট্রেক্টরে ভালকে বনাব পারা নাই না কি হয়েছে এইগুলিকে ইয়ার স্থানীয় রাইজে কৈছে। গতি এই কন্ট্রেক্টরজনক পুনের এই ভালদরে এই রাস্তাটি করবলে এই গাঁও রাইজে অনুরোধ করে। ক্যামেরা পার্সন বিষ্ণু লেখে সহযোগত বোকাজানের মানে আনন্দ রাং। বিধায়কর পুঁজিরে শিলগুটি বালিরে নির্মাণ করবলিয়া এই পথটির ঠায়ে ঠায়ে শিল বালি দিয়ে শ্রমিকর হটুয়ায় শিল বালি মিশ্রণ ভালদরে মিলাই ঢালি সমান করে নিয়ার পরিবর্তে JCB গাড়ির ব্যবহারে নির্মাণ কার্য সম্পন্ন করা বাবে পথর এই দশা হওয়া বলে স্থানীয় রাইজে অভিযোগ তুলিছে। আনহাতে আনর কামত সদায় খুঁত উলিওয়া বিধায়ক ডক্টর নোমল মুমিনে না খাউঙ্গা না ডুঙ্গা বলে কোয়া নিজের মুখরে সদায় নিঃসৃত হওয়া বাক্যকে চূড়ান্ত মূল্যহীন করে পেলালে বিধায়কগুলো। লগতে স্থানীয় রাইজর অভিমত যে বিধায়কগুলো মুখরে কয় এটা কার্য রূপায়ণ করে আন এটা। বোকাজানের আনন্দ রাঙর রিপোর্ট, কাট নিউজ। বিভিন্ন ঘাট প্রতিঘাটর মাঝে 22 বছর ভরি দিলে পশ্চিম কার্বি আংলঙর খেরনি ফেলাংপিত অবস্থিত কপিলি মহাবিদ্যালয়ের 1995 বর্ষত প্রতিষ্ঠা লাভ করা কপিলি মহাবিদ্যালয়ের এই কথায় স্বাভাবিকতে মহাবিদ্যালয়ের কর্তৃপক্ষের পরিচালনা সমিতিক আনন্দ আর গৌরবান্বিত করেছে। কপিলি মহাবিদ্যালয়ের কর্তৃপক্ষ তথা পরিচালনা সমিতিয়ে 8 আগস্টত দিনজোড়া কার্যসূচী উদযাপন করে মহাবিদ্যালয়ের 22 সংখ্যক প্রতিষ্ঠা দিবস। এই প্রতিষ্ঠা দিবসের কার্যসূচীর সঙ্গে সংগতি রাখি অনুষ্ঠিত করা হয় নবাগত ছাত্র ছাত্রীর আদরণী সভা। কার্যসূচী অনুসরি পুয়া 8 বজাত মহাবিদ্যালয়ের পরিচালনা সমিতির অধ্যক্ষ সারসিং ইংলেঙর সভাপতিত্বত প্রতিষ্ঠা দিবসও নবাগত ছাত্র ছাত্রীর আদরণী সভা অনুষ্ঠিত হয়। উক্ত কার্যসূচীত মুখ্য অতিথি হিসাবে যোগদান করে কপিলি সমষ্টির নির্বাচিত সদস্য তথা জনপ্রতিনিধি পবন কুমারে, লগতে বিশিষ্ট অতিথি হিসাবে অবসরপ্রাপ্ত শিক্ষক কেশব মণি শর্মা, মহাবিদ্যালয় পরিচালনা সমিতির সাধারণ সদস্য ক্রমে রামসিং ফাংচু, হোম সিং টেরাং প্রমুখ্য গণ্যমান্য ব্যক্তিসকলে সভাত উপস্থিত থাকে।
মহাবিদ্যালয়ের প্রতিষ্ঠা দিবসও নবাক আদরণী অনুষ্ঠানত মহাবিদ্যালয়ের ছাত্র ছাত্রীসকলে পরম্পরাগত গীত নৃত্য আদি প্রদর্শন করে। উল্লেখ্য যে মহাবিদ্যালয়খনের উন্নতির বাবে বিভিন্ন ধরনের সমস্যা সমাধান করবলৈ বিভিন্ন পদক্ষেপ গ্রহণের কথা উল্লেখ করে স্মারকপত্র এম এস সি পবন কুমারের হাতত প্রদান করে। গভর্নিং বডির তরফের পৰা সেই গোটেইখিনি আমার অভিযোগ যাতে পূরা করবা যায়, সমাধান করবা যায়, তার কারণে চেষ্টা অব্যাহত রাখা হয়েছে। কথা কোৱা হৈছে, থ্রি স্টোরি যে আর সি সি বিল্ডিং কথা কোৱা হৈছে, বয়েজ এন্ড গার্লস কমন রুমের কথা কোৱা হৈছে, আর স্টুডেন্ট হোস্টেল ফর কনস্ট্রাকশন অফ স্টুডেন্টস হোস্টেল এন্ড স্টাফ কোয়ার্টার এই কথা। এমএসসি গৰাকীয়ে আন্তরিকতার সমস্যা সমাধানের ক্ষেত্রে উপযুক্ত পদক্ষেপ গ্রহণ করার প্রতিশ্রুতি প্রদান করে। খেরনির পৰা বীরেন সিং ইংহি, কাট নিউজ। এখন বিশাল আর অত্যন্ত মনোমোহা লেক। লেকর চৌপাশে আবৃত গছ গছনির সেউজিয়া রঙের বিশালতার এক দৃষ্টিনন্দন দৃশ্য। সকলো সময়তে প্রকৃতিপ্রেমীক হাত বাউলি দি মাতি থকা এই মনোরম লেকখন সম্প্রতি জেলা পর্যটন বিভাগের অবহেলাত চরম অরাজকতাত পরি পরিণত হয়েছে এখন অটব্য হাবিলৈ। কোড আছে চাওয়া হক। বুকাজান মহকুমার অন্তর্গত রঙাগড়ের সমীপর সাফাপানীত আছে এই অত্যন্ত মনোরম অথচ বিভাগীয় সরকারের চরম অবহেলিত লেকখন। বিগত 2007-08 বর্ষত বুকাজান ব্লক উন্নয়নের তদানীন্তন বিডিও প্রদীপ টিমুঙর কার্যালয়তে লেকখনের সুন্দর অবস্থানের গুরুত্ব আরোপ করে কেবালাখ টাকা ব্যয় করে চিংহন লেক নির্মাণ করিলে। বিডিও টিমুঙর প্রচেষ্টাত অনাদর হয়ে পড়ে থাকা লেকখনের সৌন্দর্য আর ইয়ার চৌপাশের নয়নাভিরাম দৃশ্যখিনি যেন খুনত হুবগা চরিল। এদকে বুকাজান সাব ডিভিশন কাং 22 নং সরুপথার লাপেন 24 নং দেওপানি সমষ্টি হয়ল ডাক সাফাপানি আলং ইসি বুকাজান ডেভেলপমেন্ট ব্লক আতুমপেন ইসি আসাই কেটে বন্ধু লাকে ডাক ইরপন লাগে চিংহন লেক পহেল লাবাংস চিংহন লেক কে দামতাং 2007 আনিংকান বিডিও প্রদীপ টিমুং কিন্তু হুদ আলাংলি চিপাদু পানসি দাক লাখ লাখ কাতাংকা খরচ পন পেন দাক লাবাংস চিংহন লেক সেলাম পনল লাপেন হল স হুদ কে সেলাম হুদ আবাংকে লাংমেসেন ল বিপদমা হল স হুদ দাক কে লাংমেসেন লাবাংস লেক সামে লাং বিস তামে দুল পেনাঙান তুমরাং সে দাগ লাংস হেমলং সামে চুতুন চোদাং লসন সে পিকনিক তামে নিচু আহুত সামে লাং বাং লুত লাংস চিংহন লেক পেনাঙান আনং তামে চিথাং ল টেবন সিতা নন কে মাহুমে এলাম বাংকে লাহেন ল হালা সুত হুত সুলি চরণ বেল নন বাংকে দাগ কেলাং চারি পন বাং আবেদ আজক লাপেন দাগ আনিবাং কেপাংথাই আসন কাদো কবে কে পান কাবে দে জন নরমাকে ভারী আরাম থেপি আসন সে বান্দে ল লাপেন তোয়া রাস তামি ইংরাম সু আসন লি নন বাংকে ডাকে মুনিত নাকি জুই কে বাঙি গা ফেলাম ল মুনিত কা ইসি কা ফেরে থুমে মে আসন সি আদিম মানদে ল আসি লাদাক টেবক টেরা গে দো চেরক তরা তুমপেন নিলি তুম ফান চিনি সি পিনি নিলি তুম হুমরি পেন পুথ ডাক থেক পন থলং ল লাসি নন কাং নি মি কার্বি আংলং অটোনমাস কাউন্সিল লবাংস আ ডিপার্টমেন্ট আর পু কে দো আবাং ফু ইয়ে মাকে হাই সামি পুথত লবংস চিংহন লেগ আফান লাং পন পেন লসো হাওয়ার আফান ইসি কে লাং মেসেন মাতে ডাক আকু পুথত আপ্রাং মতেন আমা আংসন কাপনাই পিপেন সেলাম পিপেন কে মেসেন পেন লাদাক পলাং মেজ পেন সেলাম পি আসন দে মেপার জি পুসি অলাং তুম পেন তামে থাং কাসি লবংস কে সেলাম পন জি কে সেলাম পন পে বাং পাকে কে বাং জি
নির্মাণৰ পিছতে হাজাৰ হাজাৰ পৰ্যটনৰ আগমন হল লেকলৈ। পাৰত শিশুসকলৰ বাবে নির্মাণ কৰি দিয়া পাৰ্কখনলৈ নিত শিশুসকলৰ আগমনে নিজান লেকখনৰ পাৰৰ বতাহ ভৰি পৰিছিল শিশুৰ কলৰৱেৰে। কিন্তু এতিয়া মাথোন ইয়াৰ স্মৃতি হেৰল, গোটেইখন হাবিৰে ভৰি পৰিল। পৰিষদলৈ আহিবলগীয়া সম্ভাব্য ৰিভিনিউৰ পথ বন্ধ হৈ পৰিল। একাংশ প্ৰকৃতি প্ৰেমীসকলে এই সন্দৰ্ভত অভিমত ব্যক্ত কৰিছে যে পৰিচালনাৰ অভাৱত পৰি থকা এই লেকখনৰ পৰিচালনাৰ দায়িত্বত কোনো বেচৰকাৰী সংগঠনৰ হাতত ন্যস্ত কৰা হলে চিংহন লেক পুনৰ প্ৰাণ পাই উঠিলহেঁতেন। পৰিৱৰ্তনকামী বিজেপি চৰকাৰে লেকখনৰ পুনৰ্নিৰ্মাণ কৰি পৰ্যটকক আকৰ্ষণ কৰাৰ ব্যৱস্থা ল'বনে? কেমেৰা পাৰ্চন বিষ্ণু লেকথেৰ সৈতে আনন্দ দেৰা, কাট নিউজ। পৰৱৰ্তী অংশৰ যোৱাৰ আগত লৈছো ক্ষণিক বাণিজ্যিক বিৰতি। Small Industries Development Corporation pen Arniwang Hemalong Akenang Sorohor Mu Ason Selam Pontanglo Lasenang Tum Arniwang Kenang Sot Kechua Son Lapen Tesri Alang Hichi Kulat Along Long Pon Ikchi Kam Sir Tang Kejun Alang Tharwe Alang Teso Alang Kechua Jam Tu Tharmit Adu Telua Krang Chitro Nola Uktor Pen Chenglong Ong Dung Hemalong Akenang Sorohor Mu Long Pon Ikchi Turkimi outlet opposite LDRB Difu Karbi Anglong Assam. 10% off in every kitchen and dining items like Hawkins, Flux, Milton, Treo, Shreya Iron etc. 10% off in makeup and cosmetic products. And grocery items. আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি? এতিয়া আৰু চিন্তা নাই, কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ। বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব। কাঞ্চ ৱাটাৰ স্বাগতম। বিৰতিৰ পিছত পুনৰ ঘূৰি আছো বাতৰি মজিয়ালৈ।
অবশেষত ডিমা হাসাৰ স্বায়ত্ত শাসিত পৰিষদৰ নৰ্মেল কৰ্মচাৰীসকলৰ বাবে ওলাল শুভ সংবাদ। কৰ্মচাৰীসকলৰ প্ৰতিবাদে অভাৱ অভিযোগৰ কৰুণ চিৎকাৰে গড়ালে CEM দেৱলাল নেতৃত্বাধীন শাসকীয় দলটো। CEM গাৰ্লুচাই কৰ্মচাৰীসকলৰ দৰমহাৰ বিষয় লৈ গুৰুত্ব দিছে, আশ্বাস দিছে দৰমহা আদায়ৰ বিষয়ক লৈ স্থায়ী সমাধান সূত্ৰ উলিওৱাৰ। যোৱা শুকুৰবাৰে হাফলঙৰ কালচাৰেল ইনষ্টিটিউট হলত কৰ্মচাৰীসকলৰ সৈতে অনুষ্ঠিত সভাত CEMএ এই কথা সদৰি কোৱাৰ লগতে অহা 15 আগষ্টৰ ভিতৰত আদায় দিব অনাদায় দৰমহাৰ 10 মাহৰ ভিতৰত 2 মাহৰ দৰমহা। ৰাজ্য চৰকাৰৰ সহায় লৈ এই বিষয়ত শীঘ্ৰে সমাধান হ'ব বুলি নিশ্চিত হৈছে CEM গৰাকীয়ে। অধ্যক্ষ ৰাণু লাংথাছাৰ সভাপতিত্বত অনুষ্ঠিত এই সভাত পৰিষদৰ EM সুব্ৰত হাউচেন, দেৱজিৎ বাথাৰী, থাইছ' দাউট হাউচেন, মহেন্দ্ৰ কেম্প্ৰাই, ST জেমৰাংখল, ফ্লেমিং ৰূপচি চিয়ালা, পুডামিং ৰিয়ামিকে ধৰি পৰিষদৰ মুখ্য সচিব আদি বিশিষ্ট আৰু গণ্য মান্য ব্যক্তিসকলে উপস্থিত থাকে। হাফলঙৰ পৰা সুৰেশ বৰ্মন, হাফলং। দেশ তথা ৰাজ্যৰ বিজেপি চৰকাৰে এটা মুখেৰে কৰ্ম সংস্কৃতিৰ কথা কয়, আনহাতে আনটো মুখেৰে অপসংস্কৃতিৰ প্ৰশ্ৰয় দি সকলোৰে লগত পৰিৱৰ্তন আৰু বিকাশৰ কথা কয়। হয় এনে পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনতে এখন চৰকাৰী বিভাগত কৰ্মচাৰী তথা বিষয়াবৰ্গই লোকচক্ষুৰ আৰু থাকি গঢ়িছে ভীষণ কৰ্ম সংস্কৃতি। ক'ত হৈ আছে এই ভীষণ সংস্কৃতি নতুবা অপসংস্কৃতি চাওঁ আহক। বিজেপিৰ পৰিৱৰ্তনকামী চৰকাৰৰ দিনত পৰিৱৰ্তন আৰু বিকাশৰ নামত চলা ভীষণ অপসংস্কৃতি অসমৰ আন ঠাইত নহয়, চলিছে এইখন কাৰ্বি আংলঙতে। কাৰ্বি আংলঙৰ মুখ্য সদৰ চহৰ ডিপুৰে এখন চৰকাৰী কাৰ্যালয়ত দিন দুপৰতে ডিপুৰ আমোলাপতি মীন বিভাগৰ কাৰ্যালয়ৰ ঘটনা এয়া। কাৰ্যালয় চলি থকা সময়তে কাৰ্যালয়ৰ কোঠালীত মদৰ আড্ডা। মদৰ আড্ডা দিয়ে জিলাখনত উৎকৃষ্ট নিদৰ্শন দেখুৱালে মীন বিভাগৰ কৰ্মচাৰীসকলে। এই দৃশ্যলৈ চাই বিভাগীয় বিষয়া কৰ্মচাৰীসকলে কাৰ্যালয়ত বহি কি গঢ়িছে, কৰ্ম সংস্কৃতি নে অপসংস্কৃতি, ৰাইজে নিজে চাওক আৰু সিদ্ধান্ত লওক। স্পেচিয়েল ৰিপৰ্ট, কাট নিউজ। বুকাজন টাউন কমিটিয়ে ISDP আঁচনিৰ অধীনত দুখীয়া হিতাধিকাৰী ঘৰ নিৰ্মাণৰ কাম আজি পৰ্যন্ত সম্পূৰ্ণ নকৰাৰ অভিযোগ তুলিছে দুখীয়া হিতাধিকাৰী ৰাইজে। বুকাজন টাউন কমিটিৰ অন্তৰ্গত 7টা ৱাৰ্ডত 1000তকৈ অধিক গৃহ নিৰ্মাণৰ বাবে তালিকা প্ৰস্তুত কৰাৰ দীৰ্ঘ দিনৰ পিছতো ঘৰ নিৰ্মাণৰ কাম আজি আৰম্ভ নকৰাত টকাখিনি বেংকত থৈ দিয়াক লৈ আশ্চৰ্য প্ৰকাশ কৰিছে হিতাধিকাৰী ৰাইজে। বিগত 2010 আৰু 2011 বৰ্ষৰ কেন্দ্ৰীয় আঁচনি ISDPৰ ধনেৰে দুখীয়া হিতাধিকাৰীৰ ঘৰ নিৰ্মাণ কৰি দিয়াৰ নামত টাউন কমিটিৰ অন্তৰ্গত মুঠ 1000তকৈ অধিক দুখীয়া হিতাধিকাৰীৰ তালিকা প্ৰস্তুত কৰা হৈছিল তেতিয়াই। জানিব পৰা মতে প্ৰথম আৰু দ্বিতীয় কিস্তি মিলি মুঠ 3 কোটি টকা আহি বুকাজন ষ্টেট বেংকত জমাও হ'ল, কিন্তু ঘৰ নিৰ্মাণৰ কাৰ্যহে আজি কুপতি আগ নবঢ়ালে কৃতপক্ষই। দুখীয়া হিতাধিকাৰীৰ নামত অহা টকাখিনি বেংকত এইদৰে ৰাখি থৈ সুতখিনি কৃতপক্ষৰ বিষয় ববিয়াসকলে উপভোগ কৰি থকাৰ অভিযোগ তুলিছে প্ৰবঞ্চিত হিতাধিকাৰীসকলে। বুকাজনৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। ডিফু বজাৰৰ শ্বপিং মল পদ্মাৱতীত উদ্ধাৰ ম্যাদ উকলি যোৱা খাদ্য সামগ্ৰী, য'ত প্ৰতিনিয়ত ডিফুৰ একাংশ অভিজাত পৰিয়ালে একাধিক সা সামগ্ৰী ক্ৰয় কৰে। অভিজাত দোকান বুলি পৰিগণিত হোৱা এই বিশাল মলখনত LYDCৰ সামাজিক সংগঠনৰ লগতে কাট নিউজৰ সাংবাদিকে উদ্ধাৰ কৰে গেলি যোৱা দাইল, ভীষণ লেতেৰা নিমখ আৰু ম্যাদ উকলি যোৱা পানীয় আমুল কোল। ধান বুলি কণা সাহস পতান দিয়াৰ দৰে এইবাৰ নিষ্কৃষ্ট সামগ্ৰীসমূহকে ব্ৰেণ্ডেড সামগ্ৰী বুলি মলটোৰ স্বত্বাধিকাৰীয়ে নিতৌ হাজাৰ হাজাৰ গ্ৰাহকক কৰি আছে বিক্ৰী। ডিফু বজাৰৰ শ শ দোকানৰ ভিতৰত কম দিনৰ ভিতৰতে জনপ্ৰিয় হৈ উঠা দোকান হৈছে ডিফু বজাৰৰ মাছমজিয়াত থকা পদ্মাৱতী শ্বপিং মল, য'ত হাজাৰ হাজাৰ উচ্চ পদস্থ চাকৰিয়ালৰ লগতে চহৰৰ অভিজাত্যসকলে প্ৰতিনিয়ত খাদ্য সামগ্ৰী ক্ৰয় কৰে। সুস্বাস্থ্যৰ কথা চিন্তা কৰি ব্ৰেণ্ডতে সামগ্ৰী বুলি চহৰৰ অভিজাত্য পৰিয়ালে বজাৰ কৰি ভাল পোৱা অভিজাত্য আকৰ্ষণীয় বৃহৎ দোকানখন প্ৰকৃততে
কিমান স্বাস্থ্যৰ বাবে উপকাৰী তাকে আমি কাট নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম তালি কিটু নেবলং চৰাফি ইনি তোমাৰক ডাক ইনি ভানি তোম নাং বেটা ধল ইনতি ডাকি থু যাই দে ইনতি নালি তোম লাঙা ভা বুদিপু তাতে লাকু নাংি তোমা থেকলং ল ইনতি কোন যে কেমে মাখে ন মাখে লা ইনতি বেন চেংল আমুল কোল আন্তা কেন ভাই দে তাহন কি জৰ লা তলা পদ্মা বাটি গুদম তাতে লাফন মাং কেলি তোম এহ কেং ন পেন চেংল লাহাই লেলি তোম চোপ বলতে বেমার ইজা কাডো গবিলি তোম কিছু কি নি পেন চেংল কাডো গবে বেমার লং কোলা তেলা ফসন কি জ্বর বাঙ্কে নিলি তোম চিগ্রয় জন থেকে লাপেন কে লাফন কি জ্বর সে নে বম লং বম বলতে এলওয়াইডিসি পেন কে আন সে চেসং লাং লাপেন নে বম জি নিলি ইলেকশন টেরা নিলি এলওয়াইডিসি প্রেসিডেন্ট রোলো আলালি পেন ই তোম হাম কাডা মিউটান খান লং দালি কি ছুদ নে বলং ল লাপেন দা ইনতি কি ছুদ আলাই তোম নে বলং ল বুসুকু লাপেন নন দা খে আমল কৰা কি ছুৰা সন্দা নেবল ল পুছি পুল লাছি নে তুম আহক ল লে তুমি ঠেক ল ল আদালি কি ছু ইতি কি ছু আমল কল কি ছু দাদা লাছন জি জৰ বৰে কুছি অং দু তুম মেন বিউটা নাং পাত পাচি দিল লাছি এ তুম কেমেৰা পাৰ্সন স্টেফান তেৰন পে নিলি মলসিং ৰ কাৰ নিউজ দিফু এ ডাইল খেৰৰ অৱস্থা চাও হেমে কি গৈছে নিমক সকলোৰে প্ৰিয় পানীয়ে আমল কল এই বিলাক মিয়াত উকুলি গৈছে গ্রাহকৰ সৰলতা আৰু সচেতনতা হিৰ সুযোগ লৈ কেতিয়াবাৰে পৰা বিক্ৰী কৰি আছে অমৃত বুলি গ্রাহক ৰাইজে খাইছে বৰ বিহ কথাটো কেনেবাকৈ বাহিৰত ওলাই যোৱা বুলি গম পাই পদ্মাৱতীৰ চতুৰ স্বত্বাধিকাৰীজনে ইয়াৰে একাংশ শনিবাৰে পুৱা পেলাই দিছে ডিফু নৈত নিকৃষ্ট বেপাৰ কৰা স্বত্বাধিকাৰীজনে আত্মৰক্ষাৰ বাবে ডিফু নৈত গেলা সামগ্ৰীসমূহ পেলাই দি আন এটা অপৰাধহে কৰিছে নৈ পানী প্ৰদূষিত কৰি কিন্তু কাট নিউজৰ আগত এই সম্পৰ্কে ব্যক্ত কৰিবলৈ সাহস কোলা নাই দোকানৰ স্বত্বাধিকাৰীজনে কিন্তু এয়া সূৰ্যৰ পোহৰৰ দৰে সত্য যে অভিজাত শ্বপিং মলত বহু দিনৰে পৰা ম্যাদ উকলা সামগ্ৰী বিক্ৰী কৰি গ্ৰাহকক খুৱাই আছিল বৰ বিহ যদিও আৰক্ষীয়ে তদন্ত কৰিবলৈ লোৱালৈকে ম্যাদ উকলি যোৱা সামগ্ৰীসমূহ দোকানৰ পৰা স্থানান্তৰ হৈ যোৱাৰ সম্ভাৱনাই বেছি কেমেৰা পাৰ্চন ষ্টেফান ডেৰনৰ সৈতে মংগল সিং ক্ৰোৰ ৰিপৰ্ট কাট নিউজ আজিৰ সাপ্তাহিক বিশেষ বুলেটিন ইমানতে সামৰিছোঁ অহা দেওবাৰে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই সঞ্চিতাই বিদায় লৈছোঁ চাই থাকিব কাট নিউজ চেনেল ধন্যবাদ